Hello everyone, welcome to Ashok IS Academy. So আজি আমি বাতৰি বিশ্লেষণত তোমাৰ যোৱা 25 তাৰিখ 26 তাৰিখ আৰু আজি 27 জুলাই তাৰিখত যিবোৰ আসাম ট্ৰিবিউনৰ ইম্পৰ্টেণ্ট নিউজ আৰু আৰ্টিকেলছ আছিলে সেইবোৰ ওপৰত আমি আলোচনা কৰিম। সো আহক আজি জানো যে এইকেইদিন তোমাৰ কি ইম্পৰ্টেণ্ট আসাম পাৰ্সপেক্টিভ বা কি ইম্পৰ্টেণ্ট নিউজ আহিছিল। সো প্ৰথমটো হৈছে তোমাৰ যে এক্সামিনেশ্যন ৰিফৰ্ম। আমি জাষ্ট এটা অভাৰভিউ জানি লওঁ কি ইম্পৰ্টেণ্ট হ'ব। প্ৰথম যে এক্সামিনেশ্যন ৰিফৰ্ম যিটো তোমাৰ নিট প্ৰটেষ্ট হৈছিলে তাৰ ৰেছপন্সত এক্সামিনেশ্যন ৰিফৰ্ম কৰিম বুলি কৈছে আমাৰ কেবিনেট মিনিষ্টাৰ এটা মিটিঙত, য'ত হাই পাৱাৰ কমিটিও বনোৱা যাব আণ্ডাৰ নন্দন নিলেকানি, হয়নে? লগতে ৱৰ্ল্ড হেপাটাইটিছ ডে যিটো কাইলৈ হয়, চ' সেইটোৰ ওপৰত কি ইম্পৰ্টেঞ্চ আছে, থিম কি আছে সেইটো জানি লওঁ। ঠিক এক্স'প্লেনেট LH1140b এটা নামৰ এটা প্লেনেট ডিছকভাৰ কৰা গৈছে, যোনটো পচিবল ছুপাৰ আৰ্থ হ'ব পাৰে। লগতে সাৰনাথ ইউনেস্কো ষ্টেটাছ পালে, এনচিয়েণ্ট বুদ্ধিষ্ট চাইট হয় বেচিকেলি। আৰু ৰাইট টু পাৰ্চন উইথ ডিছেবিলিটি, ৰাইট অফ পাৰ্চন উইথ ডিছেবিলিটি এক্ট 2016 এতিয়া 2026 10 বছৰ হৈ গ'ল। ছাৰ তাৰ কি চেলেঞ্জেছ আছে, এতিয়া কি ষ্টেটাছ আমি লাভ কৰিলোঁ এইটো এক্টত, সেইটো গোটেইখিনি আমি জানো আহক। আৰু লগতে তোমাৰ MSCA ডক্টৰেল ফেলোশ্বিপ এৱাৰ্ডৰ বিষয়ে আমি জানিম যে আমাৰ অসমৰ এজন চিটিজেনে পাইছে, হয়। আৰু লগতে ইণ্ডিয়ান টি ইণ্ডাষ্ট্ৰি কি চেলেঞ্জেছ আছে যিটো মেইনছ পাৰ্সপেক্টিভ বা আমাৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হ'ব। চ' এতিয়া আমি এটাকে চাওঁ ডিটেইলছত বস্তুবোৰ, হ'ব। চ' চোৱা এতিয়া PM এনাউন্স হাই পাৱাৰ্ড কমিটি অন এক্সামিনেশ্যন ৰিফৰ্ম। এই ৰিফৰ্ম কিহৰ কাৰণে এইটো হৈছে, বেচিকেলি ফৰ দ্য এণ্টি নিট প্ৰটেষ্ট যিটো আছিলে সেইটো ৰেছপন্সত এইটো PMে কৈছে, কাৰণ লিক প্ৰুফ হ'ব লাগিব, হয়নে? ট্ৰান্সপেৰেণ্ট হ'ব লাগিব যিবোৰ এক্সাম কণ্ডাক্ট কৰে। লগতে টেকন'লজি ড্ৰিভেন হ'ব লাগিব। এই ট্ৰান্সপেৰেঞ্চি কোনে প্ৰভাইড কৰিব? টেকন'লজি ড্ৰিভেনে প্ৰভাইড কৰিব। চ' এইটো মন কৰিবা। চ' যদি ডিটেইলছত যাওঁ, বেছিক তোমালোকে জানাই ছ'চিয়েল মিডিয়াত থকা চাগে। চ' এটা হাই পাৱাৰ টাস্ক ফ'ৰ্চ ফৰ্মেশ্যন কৰা গৈছে আৰু হেড কোনে কৰিব? নন্দন নিলেকানিয়ে হেড কৰিব, টু মেক ইণ্ডিয়া পাব্লিক এক্সামিনেশ্যন ছিষ্টেম লিক প্ৰুফ এণ্ড ট্ৰান্সপেৰেণ্ট এণ্ড টেকন'লজি ড্ৰিভেন। যদি ইয়াৰ বেকগ্ৰাউণ্ডটো কওঁ, নেশ্যন ৱাইড তোমাৰ গোটেই প্ৰটেষ্ট হৈ আছিলে, ৰেজিগনেশ্যন অফ ইউনিয়ন এডুকেশ্যন মিনিষ্টাৰ এণ্ড প্ৰটেষ্ট অফ এলিজ ইৰেগুলাৰিটিজ, চেণ্টাৰ টু ইণ্ট্ৰডিউচ এ পাব্লিক এক্সামিনেশ্যন প্ৰিভেনশ্যন অফ আনফেয়াৰ মিনছ এণ্ড এমেণ্ডমেণ্ট বিল 2026। এইটো চবচে ইম্পৰ্টেণ্ট হ'ব তোমালোকৰ নেক্সট ইয়েৰ প্ৰিলিমছৰ কাৰণে, সেইটো মন দিবা। আৰু নেক্সট তোমালোকৰ যিবোৰ APSC ডিপাৰ্টমেণ্টেল এক্সাম হ'ব তাত এনেকুৱা টাইপৰ টপিকছ সুধিব। ঠিক, এতিয়া চোৱা, যদি মই কওঁ হাই পাৱাৰ কমিটি, এইটো বিষয়ে জানিলে কম্প'জিশ্যন কোন আছে। চ' তেওঁৰ চেয়াৰপাৰ্চন হৈছে নন্দন নিলেকানি, হয়। নন্দন নিলেকানি কোন হয়? co-founder অফ ইনফ'চিছ, আৰ্কিটেক্ট অফ আধাৰ। এইটো মন কৰিবা, আধাৰ যিটো আমি ইউজ কৰিছোঁ তেওঁ আৰ্কিটেক্ট, তেওঁ একচুৱেলি ছেট কৰিছিলে আধাৰটো কেনেকৈ হ'ব লাগে এণ্ড অল। আৰু লগতে ডিজিটেল পাব্লিক ইনফ্ৰাষ্ট্ৰাকচাৰৰ পাইনিয়াৰ হয়, মানে এটা ভাল এক্সপাৰ্ট বুলি ক'ব পাৰোঁ আমি এইকেইটা ক্ষেত্ৰত। চ' তেওঁ একচুৱেলি এইটো হেড কৰিব বা চেয়াৰপাৰ্চন হিচাপে থাকিব। আৰু লগতে আদাৰ মেম্বাৰ কোন আছে চাই ল'বা। এছ সোমনাথ, ইছৰ ফৰ্মাৰ চেয়াৰমেন। তপন ডেকা আমাৰ অসমৰ ইণ্টেলিজেঞ্চ ব্যুৰ' চিফ আছিল। V কামাকতি, IIT মাদ্ৰাজ ডাইৰেক্টৰ। অনিতা কৰৱাল, ফৰ্মাৰ এডুকেশ্যন ছেক্ৰেটাৰী। আৰু লগতে অমৃত লাল মিন্না, IAS অফিচাৰ। চোৱা, তোমালোকৰ APSCত কুৱেশ্যন এইটো পৰা আহিব পাৰে, কিন্তু ADRE, DHS, DME আৰু বেলেগ তোমাৰ যিবোৰ APSC ডিপাৰ্টমেণ্টেল এক্সাম আছে তাত এইকেইটাৰ পৰা ডেম চিয়'ৰ এটা কুৱেশ্যন থাকিবই প্ৰিলিমছত ক'ব গ'লে। ঠিক, চ' এনেকৈ তোমালোকে পাৰা যদি স্ক্ৰীনশ্বট লৈ ল'বা, নহ'লে আমাৰ গ্ৰুপত এইকেইটা নোটছ পাই যাবা, হ'ব। চ' চোৱা, নেক্সট আছে তোমাৰ যে এই টাস্ক ফ'ৰ্চটো অবজেক্টিভ কি হ'ব, হয়। চ' এটাকে আমি জানি লওঁ। প্ৰথমটো হৈছে ছিষ্টেমত ৰিফৰ্ম অনাটো, ছেকেণ্ড হৈছে লিক যিবোৰ হৈ আছে তাক প্ৰিভেণ্ট কৰিবৰ কাৰণে, লগতে ট্ৰান্সপেৰেঞ্চি লগতে একাউণ্টেবিলিটি মেইনটেইন কৰিব লাগিব, হয়নে, পৰীক্ষা এক্সামিনেশ্যন পেটাৰ্ণত। আৰু লগতে টেকন'লজিক মেক্সিমাম ইউজ কৰিব লাগিব টু মেক দিছ ছিষ্টেম ট্ৰান্সপেৰেণ্ট এণ্ড একাউণ্টেবল, ৰাইট। আৰু লগতে ক্ৰেডিবিলিটি বঢ়াব লাগিব পাব্লিক এক্সামিনেশ্যন। আৰু লগতে যিটো NTA ৰিফৰ্ম, যিটো বহুত দিনৰ পৰা আমি NTA ৰিফৰ্ম কৰি আছোঁ, চ' তাৰ ওপৰত এটা ৰিফৰ্ম আনিবলৈ সেইটো কাৰণে টাস্ক ফ'ৰ্চটো বনাইছে, হ'ব। ঠিক, চ' নেক্সট চোৱা এতিয়া কি হৈছে। চ' এতিয়া যিটো বিল আনিম বুলি কৈছে 2026, এইটো পাব্লিক এক্সামিনেশ্যন প্ৰিভেনশ্যন অফ আনফেয়াৰ মিনছ এমেণ্ডমেণ্ট বিল 2026। চ' কি প্ৰভিজন কি থাকিব? প্ৰথমটো হৈছে ফাৰ্ষ্ট ট্ৰেক কোৰ্ট ইন এভৰি ষ্টেট। এইকেইটা এনেকৈ মনত ৰাখিবা, যিবোৰ এনেকৈ টাৰ্মছ থাকে, এভৰি, অনলি, এমাং। চ' এইকেইটা বস্তু মনত থাকিবা, কাৰণ APSC বা এনেকৈ হাই লেভেল এক্সামত এনেকুৱা টাৰ্মছতে ধৰে। আৰু লগতে কৈছে যে ফাৰ্ষ্ট ট্ৰেক কোৰ্ট প্ৰত্যেকখন ষ্টেটত ফৰ পেপাৰলি কেছত থাকিব লাগিব। 2 মাহৰ ভিতৰত ইনভেষ্টিগেশ্যনটো কমপ্লিট হ'ব লাগিব। এইটো চোৱা নাম্বাৰ, এইটো বহুত ইম্পৰ্টেণ্ট হয়, মন কৰিবা।
আৰু লগতে যোনে ধৰা পৰিব তাক পানিশমেণ্ট হিচাপে তোমাৰ 10 year ইম্প্ৰিজনমেণ্ট দিব যোন অফেণ্ডাৰ হ'ব হয় আৰু লগতে 50 লাখ ফাইন হ'ব য'ত ইণ্ডিভিজুৱেল ইনভলভ হৈ থাকিব আৰু যদি সিন্ডিকেট থাকে 10 crore ফাইন থাকিব সিন্ডিকেট মানে গ্ৰুপ অফ হয় অৰ্গেনাইজ পেপাৰলি সিন্ডিকেট মে ফেচ ফাইনছ আপ টু 10 crore সো এইটো মন কৰিবা এটা চোৱা এই ৰিফৰ্মটো কিয় দৰকাৰ হৈছিল এটা আমি তিনিটা ভাগত ভাগ কৰিছোঁ এটা ষ্টুডেণ্ট পাৰ্সপেক্টিভ আচাব লাগিব যে ৰিফৰ্মটো কিয় ইম্পৰ্টেণ্ট আছিলে প্ৰথমটো হৈছে ফেয়াৰ এণ্ড ট্ৰান্সপাৰেণ্ট ৰিক্ৰুটমেণ্ট হ'ব লাগিব ষ্টুডেণ্টছৰ ছাইডৰ পৰা মেৰিট বেছ ছিলেকশ্যন হ'ব লাগিব আৰু লগতে গ্ৰেটাৰ ট্ৰাষ্ট ইন এক্সামিনেশ্যন ছিষ্টেম ইট ইজ এ কোৰ অফ আৱাৰ এক্সামিনেশ্যন ছিষ্টেম হয় না যদি গভৰ্নেন্স কথা কওঁ তেতিয়াহ'লে ক্ৰেডিবিলিটি মেইনটেইন ৰাখিব লাগিব এক্সামিনেশ্যন ফ্ৰডটো কমাব লাগিব আৰু লগতে ডিজিটেল গভৰ্নেন্সটো ইম্প্ৰুভ কৰিব লাগিব ফ্ৰম ইকনমিকেল ছাইড ষ্ট্ৰংগাৰ হিউমেন ৰিচোৰ্চ ছিলেকশ্যন হ'ব লাগিব এতিয়া চোৱা পেপাৰ লিক যিবোৰ হয় এইবোৰ একচুৱেলি মিনিষ্টাৰ বা তেনেকুৱা টাইপৰ নহয় একচুৱেলি এবাৰ ইণ্ডিভিজুৱেল লোৱাৰ লেভেলৰ ইণ্ডিভিজুৱেলে কৰে ক'ব গ'লে চ' আমি হিউমেন ৰিচোৰ্চ যেতিয়া ছিলেকশ্যন কৰিম সেইটো বহুত ভাল হ'ব লাগিব আৰু লগতে কনফিডেন্স ইন পাব্লিক ৰিক্ৰুটমেণ্টটো এনহেঞ্চ কৰিব লাগিব আৰু লগতে কোৱালিটি টেলেণ্ট পাইপলাইন মেনেজ বনাব লাগিব ক'ব গ'লে ঠিক এটা মেইন থাকিব লাগিব চেলেঞ্জেছ হয়নে কি চেলেঞ্জেছ থাকিব পাৰে আমাৰ যিটো এডুকেশ্যন ছিষ্টেম আছে প্ৰথমটো হৈছে চাইবাৰ ছিকিউৰিটি থ্ৰেট হ'ব লাগিব ইনচাইডাৰ কলিজন হ'ব লাগিব ডাৰ্ক ৱেব চাৰ্কুলেশ্যন অফ কুৱেশ্যন পেপাৰ সেইটো বন্ধ কৰাব লাগিব কোঅৰ্ডিনেশ্যন আমাং দ্য ষ্টেটছ হ'ব লাগিব ঠিক আৰু লগতে যেতিয়া কওঁ কেপাচিটি বিল্ডিং ফৰ ডিজিটেল এক্সাম ইনফ্ৰাষ্ট্ৰাকচাৰ এইটো মোৰ ডাঙৰ এইটো ইছ্যু এটা চলি আছে ক'ব গ'লে আৰু প্ৰটেকশ্যন অফ ষ্টুডেণ্ট ডাটা এণ্ড প্ৰাইভেচি ইজ দ্য মষ্ট ইম্পৰ্টেণ্ট চেলেঞ্জেছ ইন দিছ টুডেজ এৰা অফ ডিজিটেল হয় যদি আমি এই চেলেঞ্জেছক যদি আমি ৱে ফ'ৰটো কওঁ যদি তোমালোকৰ মেইনছৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব প্ৰথমটো হৈছে AI বেছড মনিটৰিং অফ এক্সামিনেশ্যন হয় লগতে এণ্ড টু এণ্ড ইনক্ৰিপ্টেড ডিজিটেল QP ডেলিভাৰী হ'ব লাগিব চাইবাৰ ছিকিউৰিটি অডিট প্ৰপাৰ হ'ব লাগিব বায়'মেট্ৰিক অথেণ্টিকেশ্যন হ'ব লাগিব ব্লক চেইন বেছ ছিকিউৰ এক্সাম ৰেকৰ্ড থাকিব লাগিব ইণ্ডিপেণ্ডেণ্ট অভাৰচাইট এণ্ড টাইম বাউণ্ড প্ৰচিকিউশ্যন হ'ব লাগিব এইটো চোৱা চবতছে ইম্পৰ্টেণ্ট হয় এইটো আমাৰ ইণ্ডিয়ান জুডিচিয়েলত এইটো এটা ফচি থাকে যেতিয়া টাইম বাউণ্ড প্ৰচিকিউশ্যন নহয় মেইন ক'ব গ'লে ঠিক চ' এইকেইটা চেলেঞ্জেছ তোমালোকে ৱে4 এইটো লিখিব পাৰিবা আৰু মেইনছত নিজৰ এনচাৰটো আৰামছে 10 নম্বৰ কুৱেশ্যন আহিলে পাৰিবা হ'ব যদি প্ৰিলিম ছাইডৰ পৰা কওঁ ক'লোৱে কমিটি হেড কোনে কৰিছে পাৰ্পাছটো কি আছে ক'লোৱে লিক প্ৰুফ ফ'কাছ ৰাখিছে ট্ৰান্সপাৰেণ্ট এক্সামিনেশ্যন মেইনটেইন কৰিব লাগিব টাৰ্গেট এজেঞ্চি NTA হয় ৰাইট টেকন'লজি কি ইউজ কৰিব লাগিব বিলটো কোন নামটো কি হয় এইটো ইম্পৰ্টেণ্ট হয় ঠিক নিশ্চয় DHSC DME বা ADR এক্সামত দিব যে ৰিচেণ্টলি বিল ৱাজ পাছড আফটাৰ দ্য নিট প্ৰটেষ্ট বা অৰ ইট ৱাজ ইণ্ট্ৰডিউচড তেন্তে তোমালোকক সুধিব এইটো এনচাৰটো এইটো হ'ব এইটো মন কৰিবা নেক্সট আছে ৱৰ্ল্ড হেপাটাইটিছ ডে 2026 এইটো প্ৰত্যেক বছৰ 28 জুলাইৰ দিনা এইটো হেৰি কৰা যায় হা আৰু মেইন কাৰণটো হৈছে টু awareness আনিবৰ কাৰণে বেছিকেলি to raise awareness about the viral hepatitis and accelerate effort towards its elimination যেতিয়া আমি কিবা ডেজ পঢ়োঁ নহয় তাৰ থিমটো বহুত ইম্পৰ্টেণ্ট হয় থিম ইজ দ্য মষ্ট ইম্পৰ্টেণ্ট আমাৰ এক্সামত আহে এবাৰ APSCটো আহিছে হয়নে APSCটো থিম সুধিছে বা তোমাৰ কোনটো কাৰণে চেলিব্ৰেট কৰা গৈছে চ' WHO বেছিকেলি থিমটো প্ৰভাইড কৰে হেপাটাইটিছৰ চ' এইবাৰ থিমটো হৈছে হেপাটাইটিছ লেটছ break it down ঠিক means breaking down the financial social and systematic barrier to hepatitis prevention testing and treatment হ'ব চ' এতিয়া যদি ভাইৰেল হেপাটাইটিছ কথাটো কওঁ আমি জানিব লাগিব যে হেপাটাইটিছ হয় নেকি বেছিকেলি তোমাৰ লিভাৰ যেতিয়া ইনফ্লেমেশ্যন হয় অলপ ফুলি থাকে বস্তুটো মানে গোটাকৈ অলপ ফুলি থাকে যে ঘাঁহ নিচিনাকৈ সেইটো কয় ইনফ্লেশ্যন ইন দ্য লিভাৰ কজিভ বাই 5 ভাইৰাছ এইটো 5টা ভাগত কৰিছে ABCDE চোৱা ABCDE ঠিক আৰু ট্ৰান্সমিশ্যনটো কেনেকৈ হয় ন আমি যে হেপাটাইটিছ কাৰোবাৰ A আছে B আছে C আছে সেই মানুহজন কেনেকৈনো তাৰ গাত আহিল হয়নে চ' ট্ৰান্সমিশ্যনটো কেনেকৈ হৈছে জানিব লাগিব চ' Aটো হৈছে কণ্টামিনেটেড ফুড এণ্ড ৱাটাৰ Bটো হৈছে ব্লাড ছেক্সুৱেল কণ্টেক্ট মাদাৰ টু চাইল্ড হয়নে Cটো হৈছে ব্লাড অৰ আনচেফ ইনজেকশ্যন Dটো হৈছে অনলি উইথ HPV ইনফেকশ্যন যাৰ তোমাৰ এইটো আছে চ' ডিটো হোৱা চান্সেছ বেছি আছে আৰু ইটো হৈছে কণ্টামিনেটেড ফুড এণ্ড ৱাটাৰ চোৱা এতিয়াতো গম পাইছোঁ ট্ৰান্সমিশ্যন কেনেকৈ হয় যদি নেচাৰ কওঁ একিউট আছে এটা ক্ৰনিক আছে যেতিয়া আমি একিউট কথা কওঁ মানে বস্তুটো হয় যে বাহিৰৰ পৰা আমি একুৱায়াৰ কৰিছোঁ ৰাইট যেনেকৈ তোমাৰ এইটো আছে ফুড এণ্ড ৱাটাৰ যদি ক্ৰনিক কথা কওঁ মাদাৰ এণ্ড চাইল্ড ব্লাড ছেক্সুৱেল কণ্টেক্ট এইকেইটা বাঢ়িব পাৰে আৰু যিটো Cটো হয় মষ্টলি ক্ৰনিক থাকে আৰু Dটো ক্ৰনিকে হয় মেইনলি আৰু ইটো হৈছে একিউট হয়নে এই দুটা ছেইম হয় দেখিছা নহয় তোমালোকৰ মনত ৰাখিবৰ কাৰণে সুবিধা হ'ব কিন্তু যেতিয়া ভেকচিনেশ্যন কথা আহিব যে A আৰু Bটোহে ভেকচিনেশ্যন এভেইলেবল আছে
কিন্তু তোমাৰ ইটো লিমিটেড আছে, বহুত কম আছে ক'ব গ'লে। আৰু যদি চিটো চবচে ইম্পেক্টফুল হয় যিটো হয় এইটো চিটো হয় যাৰ ভেকচিন নাই। আৰু যদি কওঁ ডিটো, তো ইনডাইৰেক্ট আমি এই বি ভেকচিনটো একচুৱেলি দি দিওঁ, মন কৰিবা। চ' এই চাৰ্টটো তোমালোকে স্ক্ৰীনশ্বট ল'ব পাৰিবা, জাষ্ট তোমালোকে নিজৰ নোট ডাউন কৰিব পাৰিবা, কাৰণ এইকেইটা পৰা তোমাৰ এডিআৰিয়েল এক্সামৰ পৰা আহিব পৰা চান্সেছ বহুত থাকে। যদি মই কৈছোঁচোন একিউট মানে কৈছে তোমাৰ একুৱাৰ্ড শ্বৰ্ট টাৰ্ম হ'ব পাৰে। আৰু লগতে কমন ইন HIV আৰু এ ভাইৰাছ আৰু ভাইৰাছত থাকে। ইয়াত কি হয় তোমাৰ পেচেণ্টছবোৰ একচুৱেলি ৰিকভাৰো হৈ যায় বহুত জল্দি, ইয়াত মানে কিউৰেবল হৈ ক'ব গ'লে। ঠিক আৰু এইটো মনত ক্ৰনিক মানে হৈছে বি আৰু চি ভেকচিনত বহুত বছৰলৈকে থাকিব পাৰে বিনা চিমটমছ। এইটোক চাইলেণ্ট কিলাৰ বুলিও কয়, মানে মনে থাকিলেও মানে তোমাৰ গাত হৈ থাকিব কিন্তু গম নোপোৱা তুমি। আৰু ইট লিডছ টু চিৰচিছ, লিভাৰ কেঞ্চাৰ আৰু ফেইলিয়াৰ অলছ', চবতছে ডেঞ্জাৰ। এইটো পৰা বহুত মানুহ মৰিছে ইনফেক্ট। ঠিক এতিয়া চোৱা, যদি আমি কওঁ যে হেপাটাইচিছৰ যিটো গ্ল'বেল ইণ্ডিয়াৰ বাৰ্ডেন আছে, ৱৰ্ল্ড ৱাইডত চোৱা কি আছে 240 মিলিয়ন ইজ অফ বি চি, আৰু চবতছে হায়েষ্ট আছে এইটো হৈছে বি চিত আছে, এইটো মন কৰিবা। আৰু তাৰ নেক্সটত থাকিব তোমাৰ এইটো বি। ঠিক চ' এতিয়া চোৱা 1.34 মিলিয়ন ডেথ এভৰি ইয়েৰ। 1.34 মিলিয়ন মানে 13,40,000টা মানুহ প্ৰত্যেক বছৰ গোটেই পৃথিৱীত মৰে এইটো ডিজিজৰ কাৰণে, ৰাইট? 13,40,000। ঠিক 13,40,000 মানুহ ইয়াত প্ৰত্যেক বছৰ মৰে। ঠিক এতিয়া চোৱা, যিটো তোমাৰ হেপাটাইচিছ বি আৰু চিটো আছে, দুইটা মিলাই যিটো ডেথ হয় নহয়, ইট ইজ মোৰ দেন দ্য HIV আৰু AIDS-ত হয়। HIV AIDS-ত যিমানটো মানুহ নমৰে তাতকৈ বেছি তোমাৰ এই লিভাৰ ডিজিজৰ পৰা মৰে। আৰু যদি ইণ্ডিয়াত কথা আহিব, চবচে বেছি আছে তোমাৰ এই বিটো। আমি গম পাওঁ বি আৰু চি দুটা হয় মেক্সিমাম, আৰু আমি গম পাওঁ কি বি আৰু চি ভেকচিনেশ্যন আছেনে, যিহেতু অকল বিৰ আছে লেকিন চিৰ নাই, এইটো মন কৰিবা। হয় চ' এতিয়া চোৱা, ট্ৰান্সমিশ্যন কথা ক'লোৱে। এ আৰু ইটো হয় আনচেফ ৱাটাৰ, ফুড কণ্টামিনেটেড হয়। আৰু বি আৰু চিটো আনচেফ ব্লাড, ৰিউজ, চিৰিঞ্জ হ'ব পাৰে, নিডল শ্বেয়াৰ কৰিলে, আনপ্ৰটেক্টেড চেজ, মাদাৰ টু চাইল্ড, ইনফেক্টেড ব্লাড আৰু ফ্লুইডছ হ'ব পাৰে। আৰু এটা আছে হেপাটাইচিছ বি বাৰ্ড ড'ছেছ। তোমাৰ এইটো যেতিয়া কোনোবা এটা কেঁচুৱা জন্ম হয়, WHO ৰিকমেণ্ড কৰিছে ফাৰ্ষ্ট ড'জ উইদিন দ্য 24 আৱাৰ্ছ অফ বাৰ্থ। 24 ঘণ্টাৰ যেতিয়া জন্ম হোৱাৰ লগালগ ভিতৰতে তুমি এইটো ড'জটো দিব লাগিব, হেপাটাইচিছ বি ভেকচিনেশ্যনটো। আৰু এইটো কি হয়, প্ৰিভেণ্টছ 90% অফ দ্য মাদাৰ টু চাইল্ড ট্ৰান্সমিশ্যন। চেলেঞ্জ কি আছে, অনলি 45% অফ নিউ বৰ্ণ ৱৰ্ল্ড ৱাইড ৰিচিভ দ্য বাৰ্থ ড'জ উইদিন দ্য 24 আৱাৰ্ছ। মানে অকল 45% যিটো নিউবৰ্ণ বেবিজ আছে ৱৰ্ল্ড ৱাইড, সেইটোৱে অকল এই ড'জটো পাইছে ভেকচিনেশ্যনটো, বাকী পোৱাই নাই, ইনএক্সেচিবল হৈ আছে। যেতিয়া ডায়েগনচিছটো কওঁ, হেপাটাইচিছটো ডায়েগনচিছ কেনেকৈ কৰিব লাগিব, দুটা আছে টেষ্ট। HBS AG বুলি কয়, হেপাটাইচিছ বি হয়। আৰু যদি HCV হয়, এইটো হেপাটাইচিছ চি। এই দুটা ইম্পৰ্টেণ্ট আছে। ট্ৰিটমেণ্ট ক'লোৱে। ঠিক আৰু চোৱা, চিটো একচুৱেলি ভেকচিনেশ্যন নাই, কিন্তু কিউৰেবল হয় ইন পেচেণ্ট ইউজিং ডাইৰেক্ট এক্টিং এণ্টিভাইৰেল হয়, এইটো মন কৰিবা। ভেকচিনেশ্যন নাই বাট ইজ কিউৰেবল। ঠিক এইটো মন কৰিবা। এতিয়া যদি চেলেঞ্জেছখিনি কওঁ, যে মানুহ যে ইমান প্ৰিভেলেণ্ট হৈছে, মই কৈছোঁ যে HIV AIDS-তকৈ বেছি পাই আছে, হয়নে? HIV AIDS-তকৈ বেছি মানুহ মৰি আছে থ্ৰু হেপাটাইচিছ। কিয়? কাৰণ ইয়াৰ মেইন চেলেঞ্জ কি আছে সেইটো চাব লাগিব, ৰাইট? প্ৰথমটো হৈছে এৱেৰনেছ কম আছে, মানুহৰ মাজত বহুত কমে জনা আছে যে একচুৱেলি চিমটমছ কি আছে নহ'লে এইবোৰ। ছ'চিয়েল ষ্টিগমা এটা সোমাই আছে যে এইটো মানুহ কিবা এটা হৈছে নেকি, ওচৰত নোযোৱা ঠিক আছে, তেনেকৈ ষ্টিগমা এটা সোমাই আছে। পুৱাৰ ভেকচিনেশ্যন কভাৰেজ, লিমিটেড স্ক্ৰিনিং, হাই ট্ৰিটমেণ্ট কষ্ট, ৰুৰেল হেল্থ কেয়াৰ গেপছ, এইকেইটা তোমাৰ মেজৰ চেলেঞ্জেছ আছে। তোমালোকৰ মেইনছতে লিখিবলৈ খুবেই ভাল হ'ব হা। তোমালোকৰ চেলেঞ্জেছ লিখিবলৈ বহুত ভাল হ'ব। আৰু যদি কওঁ কাৰেণ্ট গ্ল'বেল এষ্টিমেট, অনলি 10% অফ হেপাটাইচিছ বি ভাইৰেল ডায়েগনচিছ হৈছে। অকল 10% মানুহে 10% এই ভাইৰেল ইনফেকশ্যনটো ডায়েগন'জ কৰিছে। বাকী 22% অফ ডায়েগন'জড আৰ ট্ৰিটেড, 21% অফ দ্য HCV ইজ ডায়েগন'জড, 62% অফ ডায়েগন'জ ৰিচিভ এট্ৰিভ। যদি আমি WHO গ'ল 2030লৈকে যিটো আছে, যে টাৰ্গেট আছে যে 90% অফ দ্য নিউ ইনফেকশ্যন ৰিডিউচ কৰিব লাগিব, 60% অফ দ্য ডেথ ৰিডিউচ কৰিব লাগিব, আৰু লগতে ইউনিভাৰ্চেল এক্সেছ টু দ্য ভেকচিন এণ্ড অল এইবোৰ পাব লাগিব। ঠিক আমি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ইনিচিয়েটিভ যেতিয়াতো চাওঁ, সেইটো হ'ব যে নেশ্যনেল ভাইৰেল হেপাটাইচিছ কণ্ট্ৰল প্ৰগ্ৰাম আণ্ডাৰ NHM। চ' এইটো ইনিচিয়েটিভ ওলাইছিলে। লগতে ইউনিভাৰ্চেল ইমিউনাইজেশ্যন প্ৰগ্ৰাম ইনক্লুডছ হেপাটাইচিছ বি ভেকচিন। চ' এই
UIP ভেকচিনেশ্যন ড্ৰাইভত এই বি ভেকচিনটো ইনক্লুড কৰা গৈছে আৰু লগতে ফ্ৰী স্ক্ৰিনিং এণ্ড ট্ৰিটমেণ্ট ফৰ হেপাটাইটিছ বি এণ্ড চি এট পাব্লিক ফেচিলিটি লগতে ছেফ ব্লাড ট্ৰান্সমিশ্যন এণ্ড ইনজেকশ্যন প্ৰেক্টিছ তোমাৰ প্ৰমোশ্যন কৰা গৈছে চ' এনেকৈ তোমালোকৰ মেইনছত এনচাৰ লিখিব লাগিব প্ৰত্যেকটো যদি চেলেঞ্জেছ আছে তাক গভৰ্ণমেণ্টে কি ইনিচিয়েটিভ লৈছে তাক আমি ৱে ফৰৱাৰ্ড কি কৰিব পাৰোঁ আৰু যদি প্ৰিলিমছৰ ছাইডৰ পৰা হয় যিটো ADI তুমি তোমালোকে যদি ADI দিম বুলি কৈছা বা DHS DME চ' তোমালোকে এইটো স্ক্ৰীনশ্বট ল'ব পাৰিবা তোমালোকে এইটো ডাইৰেক্ট হিট মাৰিব ইয়াৰ পৰা কুৱেশ্যনছ ঠিক নেক্সট আমি আহোঁ এটমছফিয়াৰ ডিটেক্টেড অন দ্য পটেঞ্চিয়েল হেবিটেবল এক্সপ্লেনেটৰ নাম কি আছে LHS 1140B এইটো মনত কৰিবা আৰু কিমান দূৰত আছে 48 লাইট আৱাৰ আৰু সেইটো বেছিকেলি ৰকি ছুপাৰ আৰ্থ হয় ৰাইট অলপ ডিটেইলছত জানো যে হাৰ্ভাৰ্ড চাইণ্টিষ্টে ৰিপৰ্টেড এভিডেন্স ডেট এক্সপ্লেনেট LHS 1140B possesses an atmosphere making it one of the most promising candidates in the search for life beyond the earth. Detection of atmosphere doesn't mean life has been found. It indicates a key condition that can support life. মানে কৈছে যে ডিটেকশ্যন যে এটমছফিয়াৰটো আছে তাৰ মানে এইটো নহয় যে লাইফটো থাকিবই লাগিব তাত কৈছে যে ইট কুড ছাপৰ্ট লাইফ হয়নে ইন ফিউচাৰ হিউমেন যাব নহয় তাত গৈ কিনে চাব লাগিব যে ছাপৰ্ট কৰিব নকৰে এতিয়া কনফাৰ্ম হোৱা নাই জাষ্ট কৈছে যে এটমছফিয়াৰটো কোৱা কৈছে কোৱা নাই যে এটমছফিয়াৰত লাইফো ছাপৰ্ট কৰিব সেইটো মন কৰিবা প্লেনেটটোৰ নাম হয় এইটো কিমান ডিষ্টেঞ্চ আছে আমাৰ বা 48 লাইট ইয়াৰ টাইপ ৰকি ছুপাৰ হষ্ট ষ্টাৰ হৈছে ৰেড ডৱাৰ্ফ মাছ চোৱা আৰ্থতকৈ 5.6 গুণা বেছি আছে ৰাইট ৰেডিয়াছ ইট ইজ 1.7 টাইম ইনটু দ্য আৰ্থ আৰু ডিস্কভাৰী কেতিয়া আছিলে 2017ত কি ফাইণ্ডিং ইজ এটমছফিয়াৰ প্ৰেজেণ্ট প্লেনেটটো ডিস্কভাৰ কৰা গৈছিলে কিন্তু এটমছফিয়াৰটো আছে এইটো এতিয়াহে ডিস্কভাৰ কৰা গৈছে এইটো কথা মন কৰিবা এতিয়া আমি জানিব লাগিব যে ছুপাৰ আৰ্থ যিটো ডিস্কভাৰিং মেথডটো আছিলে বেছিকেলি এইটো ট্ৰানজিট মেথড দি গম পাইছে যে এটমছফিয়াৰ আছে ৰাইট এতিয়া আমি জানিব লাগিব ছুপাৰ আৰ্থ কি বস্তু হয়নে ৰকি প্লেনেট তাৰ মিনিংটো হৈছে ৰকি প্লেনেট লাৰ্জাৰ দেন দ্য আৰ্থ বাট স্মলাৰ দেন নেপচুন এইটো মনত কৰিবা আৰ্থতকৈ ডাঙৰ হ'ব লাগিব নেপচুনতকৈ সৰু হ'ব লাগিব তেতিয়া ছুপাৰ আৰ্থ বুলি কোৱা যাব মাছ জেনেৰেলি বিটুইন 2 to 10 টাইমছ অফ আৰ্থ ডাজেণ্ট ইমপ্লাই আৰ্থ লাইক হেবিটেবিলিটি এইটো মন কৰিবা লগতে ক'ম যে হেবিটেবল জ'ন মানে কি দ্য ৰিজন এৰাউণ্ড এ ষ্টাৰ ৱেৰ এ লিকুইড ৱাটাৰ কেন এক্সিষ্ট ইট অলছ' কল দ্য গল্ডিলক জ'নছ হয়নে এইটো মন কৰিবা চ' LH 1140B লাইজ ইন এ ষ্টাৰ হেবিটেবল জ'ন এইটো মনত ৰাখিবা যে LH 1140B লাইজ ইন দ্য গল্ডিলক জ'ন এইটো মন কৰিবা ট্ৰানজিট মেথড কি বস্তু যেতিয়া প্লেনেট এইটো পাছ কৰে হষ্ট ষ্টাৰৰ পৰা ছাপ'জ ধৰি লোৱা যে এখন এইটো হষ্ট ষ্টাৰ হয় ঠিক যে এটা প্লেনেট এটা পাছ কৰিছে কাষেদি ঠিক যেতিয়া পাৰ কৰোঁতে এই ষ্টাৰটো ব্ৰাইটনেছটো কমি যায় স্লাইটলি আৰু সেই বস্তুটো ক'ত দেখা পায় স্পেক্ট্ৰস্কপি অফ দ্য ষ্টাৰলাইট থ্ৰু এটমছফিয়াৰ ডিটেক্ট গেছ হিলিয়াম কনফাৰ্ম এটমছফিয়াৰ তেতিয়া গম পায় যে এটমছফিয়াৰত হিলিয়াম আছে থ্ৰু স্পেক্ট্ৰস্কপি অফ ষ্টাৰলাইট সেইটো মন কৰিবা এতিয়া চোৱা এই ডিস্কভাৰীটো কিয় ইম্পৰ্টেণ্ট আছে মই কৈছোঁৱে LHS 1140Bটো বেছিকেলি ক'ত লাই কৰে হেবিটেবল জ'ন আমি ক'লোৱে অলপ আগত য'ত এটমছফিয়াৰ প্ৰচেছ কৰে য'ত হিলিয়ামটো আছে Atmosphere may be survive for over 3 billion years, increase the potential for liquid water and possible life. Potential আকৌ দেই নহয় আকৌ ফিক্স যে পাইছোঁ এটাত আৰু এইটো ৰেড ডৱাৰ্ফ ষ্টাৰ কিয় হষ্ট প্লেনেট হৈ জানানে কাৰণ এইটো স্মল আৰু কুলাৰ দেন দ্য ছান হয় most common type of star type in Milky Way হয় habitable zones are much closer to the star লগতে planets are easier to detect by transit method লগত ডিটেক্ট কৰিবলৈ বহুত ইজি হয় যদি আমি কি সাইন্টিফিক সিগনিফিকেন্সটো বিচাৰোঁ তেন্তে ইয়াৰ প্ৰথম তোমাৰ 2017 চনত এই প্লেনেটটো ডিস্কভাৰ কৰা গৈছিলে এই এটমছফিয়াৰটো এতিয়া কৰি গৈছে হয় না the first strong evidence of atmosphere around a rocky planet in habitable zone of another star advanced understanding of the planetary evolution help identify target for biosignature search advance in the field of astrobiology so এইকেইটা কাৰণে ইম্পৰ্টেঞ্চ আছে যদি আমি প্ৰিলিমছৰ পাৰ্সপেক্টিভ পৰা কওঁ যে কি টাৰ্মছৰ মিনিংটো কি আছে তোমালোকে এইটো পঢ়ি ল'ব পাৰিবা এক্সোপ্লেনেট মানে কি হৈছে যে এটা প্লেনেট that orbits a star outside our solar system astrobiology the study of origin evolution and possibility of life elsewhere in the universe is called astrobiology তোমালোকৰ কাৰণে চাগে নিউ টাৰ্ম তোমালোকে এষ্ট্ৰোনমি শুনিছা লেকিন এষ্ট্ৰোবায়োলজি পটকে কিতাপবোৰ নোপোৱা সো এইটো লিখি ল'বা নিজৰ নোটছত হ'ব স্পেক্ট্ৰস্কপি technique to determine the chemical composition by analyzing light এটা টেকনিক হয় য'ত তোমাৰ লাইটৰ কালাৰবোৰ এইবোৰ কম্পোজিশনবোৰ গম পোৱা যায় ট্ৰানজিট মেথড মই কৈছোঁ ডিটেক্টিং প্লেনেট বাই দ্য ডিপ ইন ষ্টাৰলাইট when they passes in front of a star হয়নে ৰেড ডৱাৰ্ফ ষ্টাৰ এতিয়া আমি নেক্সটলৈ আহোঁ UNESCO World Heritage Site হৈছে সাৰনাথ হয়নে সাৰনাথক ইণ্ডিয়াৰ 45th UNESCO World Heritage Site সাৰনাথে পাইছে এতিয়া যদি কওঁ the ancient Buddhist site of Sarnath ক'ত আছে UP has been inscribed on the UNESCO World Heritage List under the
During the 48th session of UNESCO World Heritage Committee held in Busan, South Korea, তোমালোকৰ ADRE হৈ গ'ল হয় তাৰপাছত তোমাৰ SSC হৈ গ'ল এইবোৰ এক্সামত এনেকুৱা টাইপৰ কোৱেশ্চনছ আহে যে 48th session of UNESCO World Heritage Committee was held in which country so Busan, South Africa. India এতিয়া টোটাল কিমান আছে মুঠ তোমাৰ আছে 45টা তোমাৰ UNESCO World Heritage Site আছে যদি আমি 4 most sacred Buddhist pilgrimage site কওঁ প্ৰথমটো হ'ব লুম্বিনী য'ত গৌতম বুদ্ধৰ জন্ম আছে সেকেন্ড ইজ বোধ গয়া য'ত এনলাইটেনমেন্ট পাইছিলে সাৰনাথ যেটো এতিয়া তোমাৰ ৰিসেন্টলি ইউনেস্কো হেৰিটেজ সাইট কৰিছে এটো যে প্ৰথম সেৰেমনি তাত দিছিলে প্ৰথম উপদেশ যেটো কওঁ যে আমি হেতু দিয়া গৈছিলে আৰু লগতে খুচিনগৰ যেটো ডেথ মহাপৰিনিৰ্বাণ যেটো কওঁ হেতাত তোমাৰ এই চাৰিটা sacred Buddhist pilgrimage site হয় সাৰনাথে কি আছিল য'ত গৌতম বুদ্ধ ডেলিভাৰ্ড হিজ ফাৰ্স্ট sermon after attaining enlightenment ধৰ্ম চক্ৰ পৰিৱৰ্তন যেটো তোমাৰ এনলাইটেনমেন্ট পাইছিলে তাৰপিছত যেটো প্ৰথম উপদেশ দিছিলে তাক কয় ধৰ্ম চক্ৰ পৰিৱৰ্তন টাৰ্নিং অফ দ্য হুইল অফ ধৰ্মা এটো মন কৰিবা Here Buddha established the first Buddhist Sangha এটো এটা মন কৰিবা যে এই বুদ্ধই প্ৰথম বুদ্ধিষ্ট সংঘ এস্টাবলিশ কৰা গৈছিলে তাৰ এনসাৰটো হ'ব সংঘ এটো আমাৰ সাৰনাথ ৰাইট যদি কোন সাৰনাথৰ কি বেলেগ বেলেগ তো মেজৰ মনুমেন্টছ আছে এটো আছে ধামক স্তূপা marks the place of Buddhist first sermon Chokhandi Stupa, the meeting with the first 5 disciples, Ashokan pillar built by the Emperor Ashoka in 3rd century BCE, lion capital, Indian national emblem. Aitu kune kise UNESCO World Heritage কথাটো কমপ্লিট কনভেনশন এডপ্ট কেতিয়া কৰিছিল 1972 এডমিনিষ্ট্ৰেট কোনে কৰে UNESCO যেটো তোমাৰ এটো কমিটি হৈছে UNESCO World Heritage Committee administered by the UNESCO হয় বেসিক্যালি protect cultural and natural heritage of outstanding universal value আৰু লগতে তোমাৰ 21টা ষ্টেট পাৰ্টিজ আছে কমিটিত আৰু ইন্ডিয়া আমি কৈছিলো যে 45টা টোটাল সাইট হৈ গ'ল ইনক্লুডিং দ্য কালচাৰাল ন্যাচাৰাল এণ্ড মিক্সড যদি এই ইনক্লুজনৰ যদি আমি সিগনিফিকেন্সটো চাওঁ যেটো এটো আছে তোমাৰ ইয়াৰ সিগনিফিকেন্স হ'ব যে আমাৰ ইণ্ডিয়াছ ৰিচ বুদ্ধিষ্ট হেৰিটেজটো ৰিকগনাইজ কৰা গৈছে ৰিলিজিয়াছ আৰু হেৰিটেজ টুৰিজম বুষ্ট হ'ব ইণ্টাৰনেশ্যনেল এটেনশ্যন আৰু কনজাৰভেশ্যন এফৰ্ট সাপোৰ্ট পাব লগতে কালচাৰাল ডিপ্লোমেচিও ষ্ট্ৰেংথেন কৰিব উইথ এলং উইথ দ্য এডভান্স বুদ্ধিষ্ট সাৰ্কিট ডেভেলপমেণ্ট হয় এইটা বেসিক্যালি ওয়ান লাইনাৰ ফ্যাক্টছ হয় তোমালোকে এইটো স্ক্ৰিনশ্বট ল'ব পাৰিবা হা তোমালোকৰ এই সৰু এক্সামত এইবোৰ ওয়ান লাইন এক্সামত এইটো সুধিব বহুত চান্সেছ থাকে হ'ব নেক্সট টু চাওঁ ৰাইট অফ পাৰ্চন উইথ ডিসেবিলিটিজ এক্ট 2016 যেটো 10 বছৰ হৈ গ'ল এই এক্টটো সো ইয়াৰ বিষয়ে আমি এক্সাম পাৰ্সপেক্টিভ যেটো মেইনছ তোমাৰ 3 মাহ পাছত আহিব তাৰপৰা এইটো বহুত ইম্পৰ্টেণ্ট হয় এইটো ক'ব গ'লে সো চোৱা মই কৈছোৱে যে ইণ্ডিয়া ৰাইট টু পাৰ্চন উইথ ডিসেবিলিটি এক্টটো আহিছিলে 2016 চনত ৰাইট সো ইণ্ডিয়া বেসিক্যালি ৰেটিফাইড তাৰ আগতে ইণ্ডিয়া ইউনাইটেড নেশ্যন কনভেনশন অন ৰাইট অফ পাৰ্চন উইথ ডিসেবিলিটি 270 তে 2007 চনত ৰেটিফাইড কৰিছিলে আৰু লগত তাৰ পাছত আহিল তোমাৰ RPW এক্ট ঠিক টু এলাইন দ্য ডমেষ্টিক ল উইথ দ্য কনভেনশন ৰিপ্লেসিং দ্য পাৰ্চন উইথ ডিসেবিলিটি এক্ট 1995 হয় এতিয়া জানিব লাগিব যে ৰাইট অফ পাৰ্চন উইথ ডিসেবিলিটি এক্টত কি আছে নহয় নে প্ৰথম কথা আছে যে যেটো ডিসেবিলিটি পার্সেন্টেজ সিস্টেম থাকে জানা থাকে 7 to 21% লে কৰিলে এটা বহুত ইম্পৰ্টেন্ট হয় যদি কয় লগতে ইকুৱেলিটি আৰু নন ডিসক্ৰিমিনেশন টাৰ্মস তোমাৰ প্ৰভিজন এড কৰিছে যেন ইকুৱেলিটি বিফৰ দ্য ল গ্যাৰান্টি কৰিছে ডিসক্ৰিমিনেশন হ'ব নালাগে এডুকেশ্যন এমপ্লয়মেন্ট আৰু হেলথ কেয়াৰ হাউজিং ট্ৰান্সপৰ্ট এণ্ড পাব্লিক সাৰ্ভিসত ৰিজাৰ্ভেশ্যন প্ৰভাইড কৰিছে কিমান পাৰ্সেন্টেজ 4% ইন গভৰ্নমেন্ট এমপ্লয়মেন্ট আৰু 5% ৰিজাৰ্ভেশ্যন ইন হায়াৰ এডুকেশ্যনাল ইনষ্টিটিউচন funded and recognized by the government এটো মন কৰিবা accessibility হৈছে হয়নে আমি এতিয়া তুমি গুৱাহাটী যাবা নহয় কিছুমান বাছত তোমাৰ PWD কাৰণে স্পেসিফিক কিছুমান এনেকে ৰলিং থাকে য'ত হেদি উঠা নমা কৰিবলৈ সুবিধা হওক ইনফেক্ট কিছুমান গভৰ্নমেন্ট বিল্ডিঙত এক্সট্ৰাকে হেতৰ কাৰণে বনাই থোৱা হয় হেতৰ কাৰণে হয় সো এটো হৈছে ইনক্লুসিভ এডুকেশ্যন right to study in the mainstream school assistive device special educator হ'ব লাগিব লগতে তোমাৰ বেলেগ বেলেগ ইনষ্টিটিউচনেল ফ্ৰেমৱৰ্কো প্ৰভাইড কৰিছে যেনেকৈ অফিচ অফ চিফ কমিশনাৰ ফৰ PWDs হৈ গ'ল ষ্টেট কমিশনাৰ হৈ গ'ল এডভাইজৰী বৰ্ড ফৰ চেণ্ট্ৰেল এণ্ড ষ্টেট লেভেল সো চোৱা এই এক্টটো যেটো আইন কানুন বনাইছিলে 2016 চনত কি এচিভ কৰিলে ন আৰু কি বস্তু এতিয়াও চ্যালেঞ্জ ৰূপত আছে এটো আমি চাই লওঁ ফ্ৰম মেইনছ পাৰ্সপেক্টিভত চোৱা এচিভমেন্ট যেতিয়া কম প্ৰথমটো হৈছে যে এনৰোলমেন্ট হৈছে স্কুলত আৰু হায়াৰ এডুকেশ্যনত এমপ্লয়মেন্ট প্ৰভাইড কৰিছে হয়নে accessibility provide কৰিছে আমি জানো barrier free infrastructure যেটো মই কৈছিলো buses and all public infrastructure public building তে provide কৰিছে যদি এটা সবচে ইম্পৰ্টেন্ট আছে rise in para athlete সবচে ইম্পৰ্টেন্ট হয় আৰু যদি challenges খিনি কম
যে এতিয়াও বস্তুটো ৰেম টয়লেট লিফ্টছ অফেন প'ৰলি ডিজাইন হয় ৱেবছাইট লেক স্ক্ৰীণ ৰেডাৰ কম্পেটিবিলিটি shortage of special educator and assistive tech employment low workforce participation এইটো বহুত ইম্পৰ্টেণ্ট হয় আৰু লগতে টিক বক্স কমপ্লায়েন্স হিষ্ট্ৰী অফ জেনুইন ইনক্লুজন আৰু লগতে ছ'চিয়েল ষ্টিগমা আছে ষ্টেৰিঅটাইপ আছে আৰু লগতে লিমিটেড এৱাৰনেছ আছে এইটো সমাজত ক'ব গ'লে ঠিক এতিয়া চোৱা তোমালোকে মেইনছতো লিখিলা এচিভমেণ্ট কি কৰিলে চেলেঞ্জেছ কি আছে এতিয়াতো লিখিব লাগিব না আমি ৱে ফৰৱাৰ্ড বা গভৰ্ণমেণ্ট ইনিচিয়েটিভ কি হ'ব পাৰে ৰাইট চ' যদি কওঁ গভৰ্ণমেণ্ট ইনিচিয়েটিভৰ কথা কওঁ যেতিয়া প্ৰথমটো আছে এচেছেবল ইণ্ডিয়া কেম্পেইন সুগম্য ভাৰতীয় অভিযান ইউনিক ডিজিটেল আইডি project national action platform skill development for pwd assistance to disabled person scheme and din dayal disabled rehabilitation scheme eto important hoy so a government initiative nijor notebookot note down kori laba thik jodi way forward ase egira way forward tomaloke likhi pariba jodi ami constitutional international context ko eta article basis ot tomaloke monot rakhiba pariba hoy so egira bisi prelims perspective pa sai laba ebar মই কলো অলৰেডি ডিসকাস কৰিলো এটা নেক্সট হোৱা আমি আমাৰ অসমৰ এগৰাকী লেডি ডক্টৰ অনন্যা মিশ্ৰাই এৱাৰ্ড পাইছে কি হয় প্ৰেষ্টিজিয়াছ মেৰী স্কোডস্কা কিউৰি একশ্যন ডক্টৰেল নেটৱৰ্ক ফেলোশ্বিপ টু পাৰ্চিউ হাৰ PhD এট KU লিভেন বেলজিয়াম ইমান ইম্পৰ্টেণ্ট নহ'ব পাৰে কি ঠিক APSC বা কোনো এক্সামে হিট কৰি দিব পাৰে এনেকৈ নিউজবোৰ হয়নে চ' মানে ডক্টৰেট পঢ়িবৰ কাৰণে তেওঁ এটা স্কলাৰশ্বিপ পাইছে য'ত বহুত এটা হাই লেভেল তোমাৰ হয় চ' ইট ইজ ওৱান অফ দ্য European Union Flexi Research Fellowship Program funded under the Horizon Europe framework named after Maria Sklodowska-Curie, only person to win Nobel Prize here দুটা scientific field এটাটো হৈছে তোমাৰ ফিজিক্সত পাইছে তেওঁ এটা ফিজিক্স আৰু এটা হৈছে কেমিষ্ট্ৰি ঠিক এইটো মন কৰিবা যদি কেমিষ্ট্ৰি কথা কওঁ তেওঁ সলি মানে অকলে তেওঁ পাইছিলে নবেল পিস প্ৰাইজ যেটা ফিজিক্স হ'ব তেওঁ শেয়াৰ কৰিছিল বেকৰেলৰ লগত আৰু পেৰি কিউৰিৰ লগত এইটো মন কৰিবা This was sharing this was solely যেটো ফিজিক্সত পাইছে এটো শেয়াৰিঙত পাইছিলে আৰু কেমিষ্ট্ৰিটো solely পাইছিলে এটো মন কৰিবা ঠিক সো এগিৰা বেসিক্স হয় হ'ব এগিৰা চাই লবা এবাৰ শেয়াৰ কৰি দিম নেক্সট আছে ইণ্ডিয়ান টি ইণ্ডাষ্ট্ৰি এট এ ক্ৰছ ৰোড এটা আৰ্টিকেল আছিল ৰিসেন্টলি অসম ট্ৰিবিউন আছে 25 তাৰিখ আহিছিল নেকি এটা অপিনিয়ন শেয়াৰ টাইপৰ আছিল য'ত তোমাৰ ইকনমিক চ্যালেঞ্জেস কি ফেস কৰে আমাৰ ইণ্ডিয়ান টি ইণ্ডাষ্ট্ৰি আৰু কিয় মানে এটা ইন ফিউচাৰ এটা বেলেন্স ইম্পৰ্ট পলিচি লাগে টু প্ৰটেক্ট দ্য ডমেষ্টিক প্ৰডিউচাৰ ৱেল কমপ্লাইং উইথ দ্য ইণ্টাৰনেশ্যনেল ট্ৰেড কমিটি ঠিক এটা চোৱা আমি যে গম পাওঁ যে আমাৰ ইণ্ডিয়ান টি ইণ্ডাষ্ট্ৰিত এক্সপৰ্টটো বহুতে কম হয় কাৰণ কি আছে হয়নে প্ৰথমটো হৈছে প্ৰডাকশ্যন কষ্ট এটা প্ৰডাকশ্যন কষ্ট কথা কওঁ হয়নে ৰাইজিং ৱেজ fertilizer দাম বাঢ়িছে fuel climate pressure and all এবোৰ আছে price not keeping pace with the cost and squeeze the margin stagnant price to work বহা নাই profitable হোৱা নাই আৰু যদি কওঁ যে low price import risk of depressing the domestic market যদি আমাৰ বাহিৰৰ পৰা যে টি আহে তেতিয়া আমাৰ লোকেলছৰ টি চাহবোৰ দাম কমিব হয়নে সেইটো আমাৰ লোকেল ডমেষ্টিক প্ৰডিউচাৰ ওপৰত ইম্পেক্ট কৰিব সো আলটিমেটলি টি মেটাৰ কিয় কৰে নহয় না এটা জানিব লাগিব আমি কাৰণ আলটিমেটলি আমি গম পাওঁ অসমৰ টিটো বহুতে হয় প্ৰডাকশ্যনটো হয় ইনফেক্ট সো চোৱা টি যেতিয়া কওঁ পাঁচটা কেটেগৰী ভাবি লোৱা প্ৰথমটো হৈছে ইকনমি ঠিক EES এইটো মনত ৰাখিবা EES ৰ ক্ষেত্ৰত মানিবা ইকনমি মানে মেজৰ এগ্ৰিকালচাৰ এক্সপৰ্ট হয় আমাৰ হয় ফৰেন এক্সচেঞ্জ আৰ্নিং কৰোঁ লণ্ডন এণ্ড অল এইবোৰ এৰিয়াত পঠিয়াওঁ ৰাছিয়াটো বহুত আমাৰ টি গৈ থাকে আমি ইণ্ডিয়াৰ পৰা লগতে অকশ্যন এণ্ড প্ৰচেছিং হৈ থাকে এমপ্লয়মেণ্ট লাইভলিহুড টু দ্য মিলিয়নছ স্মল ট্ৰি গ্ৰ'ক ছাপোৰ্ট কৰে লগতে ট্ৰান্সপৰ্ট এণ্ড এলাইজ ছেক্টৰক ছাপোৰ্ট কৰে হয়নে যেতিয়া ছ'চিয়েল কওঁ ইট ইজ এ বেকবন অফ প্লান্টেশ্যন ইকনমি এডুকেশ্যন এণ্ড হেল্থ কেয়াৰ ছাপোৰ্ট কৰে আৰু হাউজিং ইন টি ষ্টেটো মেইনটেইন কৰে যদি এনভাইৰমেণ্টেল কেছত আহিব কনজাৰ্ভ দ্য গ্ৰীণ কভাৰ হয় বায়'ডাইভাৰ্চিটি ৱেন ছাষ্টেইনেবল লগতে ক্লাইমেট চেঞ্চিটিভ ক্ৰপো হয় ইনফেক্ট যদি এতিয়া কাৰেণ্ট চেলেঞ্জেছ কথা কওঁ মই আগতে কৈছিলোঁ ৰাইজ ইন কষ্ট অফ প্ৰডাকশ্যন ল' টি প্ৰাইচেছ পাই আছে ক্লাইমেট চেঞ্জ বহুত হেভি আছে ষ্ট্ৰাকচাৰেল ইছ্যু বহুত আছে ঠিক এটাকে চাওঁ এতিয়া চোৱা ৰাইজ ইন কষ্ট অফ প্ৰডাকশ্যন যেতিয়া লেবাৰৰ ৱেজেছ মানে তোমাৰ সিহঁতৰ হাজিৰা বাঢ়িব তো অভিয়াছলি চাহপাতৰ দামটো বাঢ়িব লাগিব লগতে ফাৰ্টিলাইজাৰ ইনপুট কষ্ট বাঢ়িলে সিহঁতৰ দাম বাঢ়িব লাগিব ইলেক্ট্ৰিচিটি এণ্ড ফুৱেল প্ৰাইচো বাঢ়িছে ছাষ্টেইনেবল চাৰ্টিফিকেশ্যন কষ্টটো হ'ব হয়নে যদি ল' টি প্ৰাইচেছ হয় কাৰণ কিয় হয় প্ৰাইচ
লেগ প্ৰডাকশ্যন কষ্ট লগতে তোমাৰ ৰিডিউচ প্ৰফিটেবিলিটি ফৰ ই ষ্টেট স্কুইজেছ স্মল ট্ৰি গ্ৰ'ৱাৰ্ছ আৰু এফেক্ট ফেক্টৰিজ যদি ক্লাইমেট চেঞ্জ এতিয়া গম পাম ইৰেগুলাৰ ৰেইনফল হৈ আছে লগতে হিট ষ্ট্ৰেছো হ'ব এতিয়া তোমাৰ ভাদ মাহ বা শাওণ মাহত তোমাৰ বহুতে গৰম হ'ব পেষ্ট এটেক থাকে লৱাৰ ইলেণ্ড কোৱালিটিৰ ওপৰত ইম্পেক্ট থাকে আৰু যদি ষ্ট্ৰাকচাৰেল লেবাৰ শ্বৰ্টেজ হয় এজিং টি বুচেছ হয় হাই লজিষ্টিক কষ্ট হয় আৰু কম্পিটিশ্যন ফ্ৰম কেনিয়া শ্ৰীলংকা এণ্ড ভিয়েটনাম এইটো মনত ৰাখিবা এই তিনিটা কাণ্ট্ৰি যিটো কম্পিটিশ্যন হয় এইটো বহুত ডাঙৰ আছে আমাৰ ইণ্ডিয়ান টি ছেক্টৰৰ কাৰণে এতিয়া 2024 ডাটা মতে আমি যদি কওঁ প্ৰডাকশ্যন কিমান হৈছিল চোৱা 1285 মিলিয়ন কেজি উইথ ইজ লেছ দেন 2023 ডাটা আৰু যদি কওঁ যে 255 মিলিয়ন কেজি এক্সপৰ্ট কৰিছিলোঁ হায়েষ্ট ইন দ্য নিয়েৰলি ডিকেড আৰু ইম্পৰ্ট ইজ মেইনলি 45 মিলিয়ন কেজি হয় আৰু ইম্পৰ্টছ ক'ৰ পৰা হয় কেনিয়া নেপাল এণ্ড ভিয়েটনাম হয় এইটো মন কৰিবা 1.3 বিলিয়ন কেজি ডমেষ্টিক এবিলিটি আফটাৰ এক্সপৰ্ট ইমানটো আমাৰ এক্সপৰ্ট কৰাৰ পাছত আমাৰ ওচৰত ইমানটো এভেইলেবল থাকে যদি গ্ল'বেল পজিশ্যন কওঁ ছেকেণ্ড লাৰ্জেষ্ট প্ৰডিউচাৰ ছেকেণ্ড লাৰ্জেষ্ট কনজিউমাৰ থাৰ্ড লাৰ্জেষ্ট এক্সপৰ্ট ভেলু এইটো আছে আছাম চেজ 50% ইণ্ডিয়াছ প্ৰডাকশ্যন এইটো পইণ্ট মন কৰিবা তোমালোকৰ ইণ্ট্ৰডাকশ্যনত মেইনছৰ কাৰণে বহুত ভাল পইণ্ট আছে চোৱা এইকেইটা আছিল তোমাৰ যদি ছাজেষ্টেড পলিচি মেজাৰ আছে এইকেইটা তোমালোকে পঢ়ি কিনে নিজে লিখিব পাৰিবা ফেকচুৱেল বস্তু হয় মই কৈছোঁ অসমৰ যদি ফ'কাছ থাকিব লাৰ্জেষ্ট টি প্ৰডাকশ্যন ইজ গ্ৰেটাৰ দেন 50% হ'লে প্ৰডাকশ্যন ইন ইণ্ডিয়া অসমৰ পৰা যায় ফেমাছ ফৰ ষ্ট্ৰং টি মাল্টি আছাম টি প্ৰডাকশ্যন ফেইল এতিয়া চোৱা অসমৰ টি প্ৰডাকশ্যন ফেইল হৈছে মানে কমিছে প্ৰডাকশ্যনত কমিছে ডিউ টু হিট ৱেভছ এণ্ড ফ্লাড এইটো মন কৰিবা আমাৰ অসমত মেইন হয় ফ্লাডৰ পাছত যিটো বৰষুণ শেষ হোৱাৰ পাছত যিটো হিট ৱেভ বহুত ডাঙৰ মানে বহুত একদম গৰম উঠা একদম মানে নক'বা আৰু বহুত ঠাৱনি নথকাকৈ গৰম থাকে আৰু আমাৰ ইয়াত চ' পজিটিভ ষ্টেপ বাই দ্য টি ব'ৰ্ড কি ষ্টেপছ লৈছে টি ব'ৰ্ডে হয় আৰু যিটো ৱে ফৰৱাৰ্ড হ'ব লাগে যে কেনেকৈ আমি আগবাঢ়িব পাৰোঁ আছাম পাৰ্চপেক্টিভৰ চোৱা তোমালোকে এই শ্লাইডটো একচুৱেলি ইউজ কেনেকৈ কৰিবা যেতিয়া কণ্টেক্সটো আহিব যে আছাম টি ইণ্ডাষ্ট্ৰীৰ ক্ষেত্ৰত হয়নে চ' এইটোক আমি ইউজ কৰিব পাৰোঁ এই শ্লাইডটো হ'ব বেচিক ফেক্টছ চাওঁ টি ইণ্ডাষ্ট্ৰী টি ব'ৰ্ড অফ ইণ্ডিয়া ফাংচনছ আণ্ডাৰ দ্য মিনিষ্ট্ৰী অফ কমাৰ্চ এণ্ড ইণ্ডাষ্ট্ৰী লাৰ্জেষ্ট প্ৰডিউচাৰ হৈছে আছাম হয় এনুৱেল প্ৰডাকশ্যন 1285 বিলিয়ন পাৰ কেজি একাউণ্ট 2024 ডাটা আৰু কিছুমান এনেকৈ টাৰ্মছ থাকে যেনেকৈ আমি CTC যিটো APSC আগত আহিছিলে ক্ৰাছ টিয়াৰ কাৰ্ভ হয়নে চ' তেনেকৈ MRL ষ্টেণ্ড ফৰ মেক্সিমাম ৰেচিডিউল লিমিটছ লগতে গ্ল'বেল ৰেংক ছেকেণ্ড হয় গ্ল'বেল ৰেংক ইন টাৰ্মছ অফ চোৱা ইয়াত গ্ল'বেল ৰেংক ইন টাৰ্মছ অফ প্ৰডিউচাৰ আছে প্ৰডিউচিং ক্ষেত্ৰত ছেকেণ্ড আছোঁ আৰু যদি মই কওঁ এক্সপৰ্টৰ ক্ষেত্ৰত থাৰ্ড আছোঁ আমি ইণ্ডিয়া হয় চ' এয়া আছিল তোমাৰ আজি বেচিকেলি ইম্পৰ্টেণ্ট নিউজ এতিয়া কওঁ 3 দিনৰ ভিতৰত চ' এয়া আছিল তোমাৰ ইম্পৰ্টেণ্ট নিউজ ফ্ৰম 25th 26th এণ্ড 27th অফ জুলাই চ' থেংক ইউ ফৰ ৱাচিং দিছ বাতৰি বিশ্লেষণ ধন্যবাদ